সমূহ দৰ্শকক মই সমীৰণ বৰঠকে স্বাগতম জনাইছো আৰু অখিল গগৈ মুক্তিৰ দাবীত পুনৰ উত্তাল হৈ পৰিছে অসমৰ বিভিন্ন স্থান আৰু ধুবুৰীটো আজি পৰিলক্ষিত হল উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা আৰু এই মুহূৰ্তত জনাইছো সেই ব্ৰেকিং নিউজটো অখিল গগৈ মুক্তিৰ দাবীত ধুবুৰীত উত্তাল প্ৰতিবাদ ভূমিহীন ভূমি আবণ্টন দিয়াৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু ভূমিহীনক যাতে ভূমি প্ৰদান কৰে তাৰ বাবে ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে ধুবুৰী কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে প্ৰতিবাদ সাব্যস্ত কৰিলে উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত লগতে কা বিৰোধিতাৰে ধৰি কেইবাটাও দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিবাদকাৰীসকলে চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল কৰি তোলে পৰিস্থিতি অতি শীঘ্ৰেই অখিল গগৈক মুক্তি দিয়াৰ দাবীৰে ব্যাপক প্ৰতিবাদ সাব্যস্ত কৰে সংগঠনটোৱে ধুবুৰী ৰাজচক্ৰ বিষয়াই সাধাৰণ ৰাইজক হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপন কৰিছে অখিল গগৈক বিজেপিয়ে চক্ৰান্তমূলকভাৱে কাৰাৰুদ্ধ কৰি ৰাখিছে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছে আৰু দীৰ্ঘদিন কাৰাৰুদ্ধ হৈ থকা অখিল গগৈক বিনা চৰ্তে মুকলি কৰি দিবৰ কাৰণে এই সংগঠনটোৱে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে আৰু কেৱল অখিল গগৈ মুক্তিৰ দাবীয়ে নহয় ভূমিহীন লোকসকলক যাতে ভূমিৰ পট্টা প্ৰদান কৰে আবণ্টন দিয়ে তাৰ প্ৰতিও উত্তাল দাবী সাব্যস্ত কৰা পৰিলক্ষিত হয় আৰু লগতে কা বিৰোধিতাৰো তেখেতসকলে কৰা পৰিলক্ষিত হয় ধুবুৰী চহৰত বহুতো মানুহৰ মাটি নাই বহুতো দুখীয়া মানুহ আছে দুখীয়া ভূমিৰ মানুহ আছে তেওঁলোকে আজিলৈ চৰকাৰে মাটি দিয়া নাই আমি বাৰম্বাৰ আবেদন নিবেদন কৰিছোঁ প্ৰথমে চৰকাৰে মাটি আবেদন দিয়া নাই আমি দেখিছোঁ যে জিলা উপায়ুক্ত মহোদয়ে যোৱা মাহত যিখিনি মানুহক আবণ্টন দিছে এটাও দুখীয়া মানুহ নাই ধুবুৰী চহৰত আপোনালোকে দেখিছে ধুবুৰী চহৰত মাজে মাজে উচ্চত অভিযান কাৰ্য চলায় আমি ধিকাৰ জনাইছোঁ এনে উচ্চতাত যে দুখীয়া ভূমিহীন মানুহক আপোনালোকে দেখিছে আজি বহুত হিন্দু মুছলিম মানুহ আহিছে আমাক মাটি লাগিব আমাক মাটিৰ অধিকাৰ দিব লাগিব ধনী প্ৰযুক্তি মানুহক কিয় মাটি দিয়া হয় দুখীয়া মানুহক কিয় মাটি দিয়া নহয় আমাৰ দাবী লৈ আজি আমি 3 ঘণ্টা অৱস্থান ধৰ্মত পালন কৰিছোঁ আপোনালোকে দেখিছে এই কাখন অসমৰ ভূমিৰে বাতিল হ'ব লাগিব আৰু অখিল ডাঙৰীয়াক মুক্তি দিব লাগিব আপোনালোকে জানে যে অখিল গগৈ কেতিয়াও মাওবাদী নহয় ভূমিহীন মানুহৰ পক্ষত মাত মাতি গোটেই জীৱন তেওঁক মাত মাতিলে কিন্তু একবাৰ আপোনালোকে দেখিছে যোৱাবাৰ কাৰ ওচৰলৈ লৈ তেওঁলোকে অখিল ডাঙৰীয়া জেললৈ নিক্ষেপ কৰিছে একেবাৰে অমানৱীয়ভাৱে তাক নিক্ষেপ কৰা হৈছে আমি দাবী জনাইছোঁ যে ধুবুৰী চহৰত থকা এজনৰ হিন্দু এজনৰ মুছলিম মানুহৰ ঘৰ তেওঁলোকে ভাঙিব নোৱাৰিব ইয়াৰ বিৰুদ্ধে কিন্তু যুদ্ধ ঘটনা হ'ব 2021 চনত যদি অখিল ডাঙৰীয়া বাহিৰত ওলাই তেনেহ'লে বিজেপি অসমত শেষ হৈ যাব গতিকে তেওঁলোকে ষড়যন্ত্ৰমূলকভাৱে আকস্মিকভাৱে তেওঁলোকে অখিল ডাঙৰীয়াক নিক্ষেপ কৰিছে অখিল গগৈ কি মানে অখিল গগৈ ওলালে বিজেপিৰ অস্তিত্ব অখিল গগৈ আজি ওলালে কালি বিজেপি অসমৰ পৰা একেবাৰে শেষ হৈ যাব ভূমি অধিকাৰ আমাৰ লাগিবই ভূমিহীনক ভূমি পট্টা দিব লাগিবই মুক্তি দিব